নমস্কাৰ বন্ধু বান্ধৱী সকল, আজি মই আপোনালোকক দেখাবলৈ ওলাইছোঁ BA ফিফ্থ ছেমিষ্টাৰৰ ফিলোচফি অনাৰ্ছৰ DSC টু পেপাৰখন। চ' এইখন DSC টু পেপাৰ 2021। চ' পেপাৰখন DSC টুৰ ওৱান পেপাৰ, টাইটেল মেটাইথিক্স। চ' বন্ধু বান্ধৱী সকল, ভিডিঅ'টো চাই যদি অকণমান উপকৃত হোৱা যেন পাইছে, তো প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু আমাৰ এই চেনেলটোলৈ প্ৰথমবাৰলৈ আহিলে ছাবস্ক্ৰাইব কৰিব। চ' থেংক ইউ।